ফ্ৰেণ্ডছ পুনৰ আপোনালোকক জিকেটি ছাপোৰ্ট চেনেললৈ স্বাগতম জনাইছোঁ। পুনৰ অসমৰ অংগনবাড়ী কেন্দ্ৰৰ বাবে নিযুক্তি আৰম্ভ হৈ গৈছে। পুনৰ অংগনবাড়ী ৱৰ্কাৰ আৰু অংগনবাড়ী সহায়িকা হেল্পাৰৰ বাবে পদ মুকলি কৰা হৈছে আৰু এই পদসমূহত আপোনালোকে আবেদন কেতিয়াৰ পৰা কৰিব পাৰিব, কোন কোন স্থানত এই নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে আৰু আপোনালোকে আবেদন কেনেকৈ কৰিব পাৰিব আৰু ইয়াৰ বাবে আপোনালোকৰ শিক্ষাগত অৰ্হতা কিমান হ'ব লাগিব, লগতে আপোনালোকৰ বয়সৰ উৰ্ধসীমা কিমানলৈকে দিয়া আছে, ফ্ৰেণ্ডছ এই সকলোখিনি কথাই এই ভিডিঅ'টোৰ মাধ্যমত আপোনালোকৰ সৈতে আলোচনা কৰিম। ফ্ৰেণ্ডছ আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব, যদিহে ভাল পায় এটি লাইক কৰিব, কমেণ্ট কৰিবলৈ নিশ্চয় জনাই দিব আপোনালোকে ভিডিঅ'টো কেনেকৈ পাইছে। যদিহে প্ৰথমবাৰৰ কাৰণে চেনেলটোত আহিছে ছাবস্ক্ৰাইব কৰি দিব, বেল বাটনটো প্ৰেছ কৰিব, অল প্ৰেছ কৰিব যাতে আপোনালোকে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' ন'টিফিকেশ্যনবিলাক আপোনালোকে পাই থাকিব পাৰে। গতিকে আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ বন্ধুসকল। ফ্ৰেণ্ডছ আপোনালোকে চাব পাৰিছে আসাম অংগনবাড়ী ৰিক্ৰুইটমেণ্ট 2022 আৰু আবেদন কৰাৰ লাষ্ট ডেটটো হৈছে 11 মে 2022 আৰু 11 মে 2022ৰ ভিতৰত আপোনালোকে এই পদসমূহত আবেদন কৰিব লাগিব আৰু অংগনবাড়ী ৱৰ্কাৰ আৰু অংগনবাড়ী হেল্পাৰ সহায়িকাৰ বাবে 43টাকৈ পদ মুকলি কৰা হৈছে। ফ্ৰেণ্ডছ যদিহে আপোনালোকে চাব যে অংগনবাড়ী ৱৰ্কাৰৰ বাবে 13টাকৈ পদ মুকলি কৰা হৈছে আৰু ইয়াৰ বাবে আপোনালোকৰ শিক্ষাগত অৰ্হতা আপোনালোকৰ কিমান থাকিব লাগিব, এডুকেশ্যন কোৱালিফিকেশ্যনটো কিমান হ'ব লাগিব, আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন হায়াৰ ছেকেণ্ডাৰী পাছ কৰিব লাগিব, যদিহে আপোনালোকৰ এৰিয়াটোত আপোনালোকৰ হায়াৰ ছেকেণ্ডাৰী পাছ কেণ্ডিডেট নাথাকে তেতিয়াহ'লে আপোনালোকে মেট্ৰিক পাছ কেণ্ডিডেটে এই পদৰ বাবে এলিজিবল হ'ব। অংগনবাড়ী হেল্পাৰৰ বাবে 30টাকৈ পদ মুকলি কৰা হৈছে আৰু ইয়াৰ বাবে আপোনালোকৰ কোৱালিফিকেশ্যন লাগিব এইচ এছ এল চি, আপোনালোকৰ মেট্ৰিক পাছ হ'ব লাগিব, যদিহে আপোনালোকৰ এৰিয়াটোত আপোনালোকৰ মেট্ৰিক পাছ কেণ্ডিডেট নাথাকে তেতিয়াহ'লে 9 পাছ কেণ্ডিডেটে এই পদৰ বাবে আবেদন কৰিব পাৰিব। ফ্ৰেণ্ডছ বয়সৰ সীমা ইয়াতে দিয়া আছে 18-44 বছৰৰ ভিতৰত আপোনালোকৰ বয়সটো হ'ব লাগিব আৰু যিসকল কেণ্ডিডেটে এই পদসমূহৰ বাবে আবেদন কৰিব বিচাৰিছে আপোনালোকে চেণ্টাৰটোৰ আণ্ডাৰত থাকিব লাগিব, লগতে আপোনালোকে স্থায়ী বাসিন্দা হ'ব লাগিব। ফ্ৰেণ্ডছ আৰু যিসকল কেণ্ডিডেটে এই পদসমূহৰ বাবে আবেদন কৰিব তেখেতসকলে গাঁওবুঢ়া, ৱাৰ্ড মেম্বাৰ অথবা গাঁও পঞ্চায়তৰ প্ৰেচিডেণ্টৰ পৰা আপোনালোকে এখন কনচেণ্ট লিখিব লাগিব আৰু যিসকল ৰুৰেল এৰিয়াৰ হয় তেখেতসকলে ৱাৰ্ড কমিশ্যনাৰ অথবা আপোনালোকে মিউনিচিপেল বৰ্ডৰ আপোনালোকে চেয়াৰপাৰ্চনৰ পৰা অথবা আপোনালোকে টাউন কমিটি আপোনালোকে কনচেণ্ট ল'ব লাগিব। ফ্ৰেণ্ডছ আপোনালোকে এই পদসমূহত আবেদন কেনেকৈ কৰিব লাগিব, এই পদসমূহত আপোনালোকে অফলাইন আবেদন কৰিব লাগিব আৰু অফলাইন আবেদন কৰিবলৈ হ'লে আপোনালোকে এখন ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰিব লাগিব আৰু ফৰ্মখনৰ সৈতে আপোনালোকে এখন লেটেষ্ট পাছপৰ্ট ছাইজ আপোনালোকে ফটোগ্ৰাফ আপোনালোকে গাঁঠি দিব লাগিব, লগতে আপোনালোকে ছেল্ফ এটেষ্টেড কপি আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যনটো আপোনালোকে দিব লাগিব, লগতে কাষ্ট চাৰ্টিফিকেট দিব লাগিব, ৰেচিডেঞ্চি আপোনালোকৰ চাৰ্টিফিকেটখন দিব লাগিব, যিসকল পি ডাব্লিউ ডি হয় তেখেতসকলে পি ডাব্লিউ ডি চাৰ্টিফিকেট আপোনালোকে দিব লাগিব। ফ্ৰেণ্ডছ এতিয়া তললৈ আহিছোঁ, আপোনালোকে ডকুমেণ্টছ কি কি আপোনালোকে দিব লাগিব এই ফৰ্মখনৰ সৈতে, এপ্লিকেশ্যন ফৰ্মখনৰ সৈতে আপোনালোকে পাছপৰ্ট ছাইজ ফটোগ্ৰাফ এখন দিব লাগিব, লগতে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন মাৰ্কশ্বিটখন আপোনালোকে দিব লাগিব, ইয়াৰ উপৰি যদি আপোনালোকৰ এক্সপিৰিয়েঞ্চ আছে আপোনালোকে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটখন আপোনালোকে দিব লাগিব আৰু কাষ্ট চাৰ্টিফিকেটখন আপোনালোকে দিব লাগিব, লগতে ডমিচিয়েল চাৰ্টিফিকেট অথবা আপোনালোকৰ ৰেচিডেঞ্চিয়েল চাৰ্টিফিকেটখন আপোনালোকে জমা দিব লাগিব। যিসকল পাৰ্চন আপোনালোকৰ ডিচেবিলিটি হয় তেখেতসকলে পি ডাব্লিউ ডি চাৰ্টিফিকেটখন আপোনালোকে দিব লাগিব আৰু এই পদসমূহত আবেদন ইতিমধ্যে আৰম্ভ হৈ গৈছে। 28 এপ্ৰিলৰ পৰা এই পদসমূহত আবেদন আৰম্ভ হৈ গৈছে আৰু আবেদন কৰাৰ লাষ্ট ডেটটো আপোনালোকৰ 11 মে 2022ৰ ভিতৰত আপোনালোকে আবেদন কৰিব লাগিব আৰু আপোনালোকে ষ্টেণ্ডাৰ্ড এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে ক'ত পাব, আপোনালোকক ডিছক্ৰিপশ্যন বক্সত এটি লিংক দিয়া আছে, লিংকটোত ক্লিক কৰি পেলাই আপোনালোকে অ'পেন কৰিব, ডাউনলোড কৰিব, ডাউনলোড কৰাৰ পিছত আপোনালোকে প্ৰিণ্ট আউট উলিয়াব আৰু প্ৰিণ্ট আউট উলিওৱাৰ পিছত আপোনালোকে সম্পূৰ্ণ ডিটেইলছ আপোনালোকে ফিল আপ কৰিব লাগিব আৰু ফ্ৰেণ্ডছ আপোনালোকৰ এই এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে কেনেকৈ ফিল আপ কৰিব, ফ্ৰেণ্ডছ আপোনালোকে যেতিয়া ডাউনলোড কৰিব আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন এনেকুৱা ধৰণৰ আহি যাব, আপোনালোকে চাব পাৰিছে ৰাইট ছাইডত আপোনালোকৰ পাছপৰ্ট ছাইজ ফটোখন আপোনালোকে ইয়াতে গাঁঠি দিব লাগিব আৰু ওপৰত আপোনালোকক দিয়া আছে টু দ্য চাইল্ড ডেভেলপমেণ্ট প্ৰজেক্ট অফিচাৰ আপোনালোকৰ চেণ্টাৰটোৰ নামটো আপোনালোকে লিখি দিব কাছাৰৰ আৰু লিখাৰ পিছত তলত আপোনালোকে আহিব নেম অফ দ্য পষ্ট, আপোনালোকে ৱৰ্কাৰৰ বাবে কৰিব বিচাৰিছে নে আপোনালোকে হেল্পাৰৰ বাবে কৰিব বিচাৰিছে, পষ্ট নামটো আপোনালোকে প্ৰথমতে লিখি দিব। 2 নম্বৰত আপোনালোকক দিয়া আছে নেম এণ্ড নং অফ দ্য অংগনবাড়ী চেণ্টাৰ এপ্লাইড ফৰ, আপোনালোকে কোনটো চেণ্টাৰৰ বাবে আবেদন কৰিব বিচাৰিছে নামটো লিখিব আৰু নম্বৰটো লিখি দিব। আৰু 3 নম্বৰত আপোনালোকে নেম অফ দ্য এপ্লিকেণ্ট ইন ফুল ব্লক লেটাৰ, আপোনালোকে সম্পূৰ্ণ ডাঙৰ হাতৰ আপোনালোকে কেপিটেল লেটাৰত আপোনাৰ নামটো সম্পূৰ্ণকৈ লিখিব। তলত আপোনালোকৰ আছে নেম অফ দ্য হাজবেণ্ড ইন কেছ অফ মেৰিজ, যদিহে আপোনালোকে বিবাহিত হয় তেতিয়াহ'লে আপোনালোকে হাজবেণ্ডৰ নামটো আপোনালোকে লিখি দিব। আৰু তলত আপোনালোকৰ 5 নম্বৰটোত আহিছে নেম অফ দ্য ফাদাৰ গাৰ্জেন ইন কেছ অফ আনমেৰিজ, যদিহে আপোনালোকে অবিবাহিত হয় তেতিয়াহ'লে আপোনালোকৰ দেউতাকৰ নামটো লিখিব অথবা আপোনালোকে গাৰ্জেনৰ নামটো আপোনালোকে লিখি দিব। আৰু 6 নম্বৰত আহিছে আপোনালোকৰ ফুল ৰেচিডেণ্টেল এড্ৰেছ, সম্পূৰ্ণ এড্ৰেছটো আপোনালোকে ইয়াতে লিখিব।
ইয়াতে আপনাক ডিটেলস আপনাক দিয়া আছে ভিলেজ গাঁওখনৰ নামটো আপনাকে লিখিব পোষ্ট অফিচটো লিখিব পিএছ থানাখনৰ নামটো লিখিব পিন কোডটো লিখিব ডিস্ট্ৰিক্টটো লিখিব লিখাৰ পিছত আপনাকে 7 নম্বৰত আপনাক ডেট অফ বা জন্ম তাৰিখটো আপনাকে হঠিক কৈ লিখিব আৰু 8 নম্বৰত আপনাক দিয়া আছে 1 তাৰিখ 1 মাহ 2022 ৰ ভিতৰত আপনাক বয়সটো কিমান হয় হেইটো আপনাকে লিখি দিব 9 নম্বৰত আপনাক আহিছে কাষ্ট আপনাক কোনটো কাষ্টৰ হয় আপনাক ইয়াতে টাইপ কৰি পেলাই লিখি দিব এছচি এছটি কোনটো হয় লিখিব আৰু 10 নম্বৰত আহিছে ৰিলিজিয়াস আপনাক হিন্দু মুসলিম কোনটো হয় আপনাকে লিখি দিব আৰু এতিয়া 11 নম্বৰত আছে এডুকেশন কোৱালিফিকেশন আপনাকে কিমান পাস কৰিছে লিখি দিব আৰু 12 নম্বৰত আপোনাক যদি ফিজিক্যালি হেন্ডিকেপ হয় আপনাকে ইয়েস লিখি দিব যদি নহয় আপনাকে ন লিখিব আৰু ইয়াতে 13 নম্বৰত আপোনাক আছে যদি আপোনাক মেৰিট হয় ইয়েস লিখিব যদি নহয় আপোনাক ন লিখিব 14 নম্বৰত আহিছে আপোনাক ডাইভৰ্সি যদি আপোনাক ডাইভৰ্সি হয় বা আপোনাক যদি বিবাহ হোৱাৰ পিছত বিবাহ বিচ্ছেদ হৈছে তেতিয়া হলে আপোনাক ইয়েস লিখিব যদি আপোনাক নহয় ন লিখিব আৰু 15 নম্বৰত আহিছে যদি আপোনাক উইডোস আপোনাক হয় তেতিয়া হলে আপোনাক ইয়েস লিখিব যদি নহয় আপোনাক ন লিখিব আৰু 16 নম্বৰত আহিছে আপোনাকৰ আদাৰ কোৱালিফিকেশ্যন বা আপোনাক যদি কোনো এক্সপিৰিয়েন্স আছে আপোনাকে লিখি দিব আৰু 17 নম্বৰত আহিছে আপোনাকৰ নেম অফ দ্য জিপি বা মিউনিচিপালিটিৰ বৰ্ড যদি আপোনাক কাউন্সিলৰ হয় তেতিয়াহ'লে জিপি মানে আপোনাকৰ গাঁও পঞ্চায়তৰ নামটো লিখিব যদি আপোনালোকে আৰ্বান অঞ্চল চহৰ অঞ্চলৰ হয় তেতিয়াহ'লে আপোনালোকে মিউনিচিপেল বৰ্ডৰ নামটো আপোনালোকে লিখি দিব আৰু এইখিনি লিখাৰ পিছতে 18 নম্বৰত আহিছে আপোনালোকৰ ৱাৰ্ড নাম্বাৰটো আপোনালোকে কিমান হ'ব আপোনালোকৰ গাঁও পঞ্চায়তৰ ৱাৰ্ড নাম্বাৰটো কিমান হ'ব মিউনিচিপেলৰ বৰ্ডৰ আপোনালোকৰ নামটো আপোনালোকে লিখি দিব আৰু এইখিনি সম্পূৰ্ণ কমপ্লিট কৰাৰ পিছত আপোনালোকৰ আহিছে ছেল্ফ ডিক্লেৰেশ্যন ইয়াতে আপোনালোকৰ ছেল্ফ ডিক্লেৰেশ্যনত আপোনালোকৰ চেণ্টাৰটোৰ নামটো প্ৰথমতে লিখিব লাগিব আৰু চেণ্টাৰটোৰ নামটো লিখাৰ পিছত আপোনালোকৰ চেণ্টাৰ নম্বৰটো লিখিব আণ্ডাৰ আপোনালোকৰ কোনটো আই চি ডি এছৰ ওপৰত আণ্ডাৰত পৰে আপোনালোকে আই চি ডি এছৰ নামটো আপোনালোকে লিখি দিব এইখিনি সম্পূৰ্ণ কৰাৰ পিছত আপোনালোকে লেফ্ট ছাইডত চাব পাৰিছে ডেটটো আপোনালোকে লিখিব কিমান তাৰিখত আপোনালোকে আবেদন কৰিব আৰু লগতে আপোনালোকে ফুল ছিগনেচাৰ অফ দ্য এপ্লিকেণ্ট আপোনাৰ ছিগনেচাৰটোৰ ওপৰত লিখি দিব আৰু এইখিনি সম্পূৰ্ণ ফিল আপ কৰাৰ পিছতে আপোনালোকে যি যি ডকুমেণ্টছ আপোনালোকক কোৱা হৈছে সেই ডকুমেণ্টছৰ সৈতে আপোনালোকে আপোনালোকৰ যিটো আই চি ডি এছ চেণ্টাৰ আছে আপোনালোকে তাতে জমা কৰিব লাগিব ছাবমিট কৰিব লাগিব ফ্ৰেণ্ডছ আপোনালোকে ডিটেইলছ চাৰ্টখন চাব পাৰিছে কোনকেইটা স্থানত কোনকেইটা চেণ্টাৰত এই পদসমূহ মুকলি কৰা হৈছে বিশেষকৈ আপোনালোকে চাব পাৰিছে চালচাপাৰা আপোনালোকৰ 9টা পদ মুকলি কৰা হৈছে পালংঘাটত আপোনালোকৰ 5টাকৈ পদ আছে ইয়াৰ ওপৰত আপোনালোকৰ বাৰখলাত আপোনালোকৰ 3টা পদ আছে ইয়াৰ বানচকান্দিত আপোনালোকৰ 1টা পদ মুকলি কৰিছে কালাইত আপোনালোকৰ 11টা পদ আছে ইয়াৰে আপোনালোকৰ শিলচৰ ৰৰিলত 10টাকৈ পদ মুকলি কৰিছে আৰু শিলচৰ আৰবানত 4টাকৈ পদ মুকলি কৰা হৈছে গতিকে ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'খিনি এইখিনি যদি আপোনালোকৰ ভাল লাগিছে এটি লাইক কৰি দিব কমেণ্ট কৰি পেলাই নিশ্চয় জনাই দিব আপোনালোকে ভিডিঅ'টো কেনেকুৱা পাইছে আৰু যদিহে প্ৰথমবাৰৰ কাৰণে চেনেলটোত আহিছে ছাবস্ক্ৰাইব কৰি দিব বেল বাটনটো প্ৰেছ কৰিব অল প্ৰেছ কৰিব যাতে আপোনালোকে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক পাই থাকিব পাৰে গতিকে আজিলৈ ইমানে বন্ধুসকল ধন্যবাদ